নমস্কাৰ বন্ধুসকল আৰু এতিয়া মোৰ আজি দেখিছেনে একদম পূৰা ঠাণ্ডা লাগিছে আৰু গাত এইখন এতিয়া চ'লখন এতিয়া লৈ মানে মই আজি এফালে যাবলৈ লৈছোঁ আৰু এতিয়া যিহেতু মানে আবেলি সময় হ'ল আৰু ব মানে সন্ধিয়া সংঘ অৱস্থাই হ'ল বেলি পৰিলে আৰু এতিয়া আমি কেইটাই মানুহ মই দুয়োটাই মানে ওলাইছোঁ যাবলৈ আৰু কোনফালে যাওঁ কি কথা আপোনালোকক দেখুৱাই থাকিম বাৰু আহকচোন আৰু আমি আহি আছোঁ এয়া দেখিছেনে একদম পথাৰৰ মানে সৰু একদম বাটে দি দেই সেয়া এতিয়া আমাৰ পিতা মানে পূৰা একদম ধান চিঙি চিঙি গৈ আছে আৰু ধানবিলাক এনেদৰে এতিয়া ৰাস্তাটো মানে হাউলাই দিয়া হৈছে এনেদৰে মানে নহ'লে অহা যোৱা কৰিবলৈ মানে অসুবিধা হয় যে আৰু পিতা মানে মানে পূৰা মোতকৈ আগত দৰ মাৰি দৰ মাৰিছে মানে সি মানে নাপামগৈ বুলি দেই আৰু ময়ো এতিয়া আহি আছোঁ এনেদৰে চাওকচোন আমাৰ সোণালী ধানৰ পথাৰখন মানে এইফালে একদম মানে কুলা দেখিছে যে সেইবিলাক হৈছে কুলা জহা নে কি কয় যে সেইবিলাক ধান আৰু চকু বৰা এনেদৰে আছে আৰু কিবাকিবি আৰু এইবিলাক এতিয়া পকিছে এইবিলাক হৈছে ৰঞ্জিত ধান আৰু এইফালে কিছুমানে মানে দায়কৈ হৈ গ'ল আৰু এইফালে এতিয়া আমি আহি আছো এইটো ৰাস্তাই দেই আৰু এতিয়া গৈ পামগৈ বহুত দিনে হ'ল মই এইফালে মানে পথাৰলৈ এইটো ৰাস্তাইদি অহা নাছিলোঁ আৰু আজি আহিছোঁ আজি আহি মানে খুবেই ধুনীয়া লাগিছে কাৰণ মানে একদম এইফালে চাইছোঁ মানে মুকলি হ'ল পূৰা আগতে মানে পূৰা একদম ধান আছিলে আৰু ধান কিছুমানে কাটিলে এয়া কাটি গৈ পিনে এতিয়া মুকলি যিটো ৰাস্তা মানে ওলালে আৰু এতিয়া আহি আছোঁ আজি বহুত দিন হ'ল অহা নাছিলোঁ কাৰণ যিহেতু মানে মই পথাৰলৈ গৈ আছিলোঁ ধান দাবৰ কাৰণে আৰু এইকেইদিন কালিহে যোৱা নাই দেই আৰু আজি যোৱা নাই আৰু আজি সেয়েহে এতিয়া আবেলি আমি পিতাই মানে মই দুয়োটাই ঘৰতনো কি কৰিম বুলি এতিয়া ওলাই আহিছোঁ মানে ৰাস্তাটোলৈ আৰু আবেলি সময়ত ওলাই আহি মানে খুবেই ধুনীয়া লাগে আৰু সেয়েহে এতিয়া দুয়োটাই ওলাই আহিছোঁ তাৰপিছত বাৰু আমাৰ ধাননি পথাৰখন একদম কিমান ধুনীয়া লাগিছে চাবলৈ যিহেতু মানে আঘোণমুহীয়া মানে ধাননি পথাৰখন চাই খুবেই ভাল লাগে নহয়নে বাৰু আৰু আমাৰ পথাৰ পথাৰৰ মাজেদি থকা ৰাস্তাটো দেখিছেনে বাৰু এইফালে একদম এইডোখৰ পৰা মানে একদম ওখডখৰ পৰা উঠি পিনি দেখুৱাইছো দেই ধূলি গঁলি কুঁৱলী হৈছে কাৰণ মানে যিহেতু এতিয়া আবেলি এতিয়া সন্ধিয়া হওঁ হোৱা অৱস্থা হ'ল আৰু সেইকাৰণে এতিয়া মানে এৰ পুৰা মানে ধূলি গঁলি লিখা হৈছে আৰু এইফালে এতিয়া আমি আহি আহি পালোহি আৰু পিতাই মানে দেখিছেনে কি কৰিছে এইফালে আহি পিনি সি আগতীয়াকৈ ৰখি পিনি মানে অলপ বহিল হৈছে তাই হেনো ভৰিকেইটা বিষাইছে আৰু সি সেইকাৰণে ৰখি আছে পুৰা কি কৰিছো ইয়াত ফৰিং নাথাকে নহয় এইবিলাকত ফিং নাথাকে নিচিঙিবা এইবিলাক গম পাইছানে পিঠা মানে নিচিঙিবা আৰু এইফালে আমাৰ ধানৰ পৰা ষ্টাইল দেখিছেনে একদম পুৰা শুই আছে মানে আৰু এইবিলাক দেখিছেনে এইবিলাক হৈছে বৰা ধান আৰু বৰা ধানৰ অৱস্থা মানে কেনেকুৱা কৰিলে দেখিছেনে এই আগবাঢ়ত যে বতাহ আৰু বৰষুণ আহিছিলে তেতিয়া মানে এনেকুৱা অৱস্থা কৰিলে ধানৰ তাৰমানে একদম নাই আৰু দেই শেষত মানে আমি একদম মানে আমাৰ মেইন ৰাস্তাটো পালোহি দেই আৰু মেইন ৰাস্তাত পাইছোঁ মেইন ৰাস্তাটোত মানে এনেদৰে এতিয়া জপনা এখন আছে কাৰণ জপনাখন কি কাৰণে দি থৈছে জানেনে এইফালে এতিয়া যিহেতু মানে একদম ধান এতিয়া চবফালে ধান দেখিছেনে আৰু এইখন জপনা দি ৰাখিছে কাৰণ মানে সেই ধানলৈ ছাগলী যায় বুলি ছাগলী আৰু গৰু মানে মোকলৈ দিয়া থাকে কিছুমান সৰু সৰু গৰু ছাগলীবোৰ আৰু যায় বুলি মানে একদম পূৰা একদম জপনা দি ৰাখিছে আৰু আমি ইতিমধ্যে এতিয়া ঘৰমোৱা হ'লোঁ দেই কাৰণ আপোনালোকক আমি মই দেখুৱাম বুলি কৈছিলোঁ যে ক'লৈ আহিছিলোঁ কি কথা কিন্তু দেখুৱাবলৈ মানে অসুবিধা হ'ল আৰু সেয়েহে এতিয়া নেদেখুৱালোঁ আৰু এতিয়া আমি অথনি যি বাটে আহিছিলোঁ মানে জপনা খুলি আৰু এতিয়া সেই বাটে এতিয়া যাবলৈ লৈছোঁ দেখিছনে সন্ধিয়াও হ'ল এতিয়া বেলিও পৰিলে একদম ঢৌলু কঁৱলি হৈছে আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিল বাই বাই দেই